নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালনৰ লাভদায়ক ব্যৱসায় আজি এটা নতুন ভিডিঅ'। বৰ্তমান মই আপোনালোকক এই ছাগলীখিনি আৰু পোৱালিখিনি দেখাইছিলোঁ। খুবেই ধুনীয়া গ্ৰথৰ ছাগলী আৰু খুবেই মানে যিটো মানে চবতকৈ টপ কোৱালিটি, এক্সট্ৰিম কোৱালিটি বুলি কয় যিটো, সেইটো ভিতৰলৈ যিটো মানে আপোনাক পোৱালি দেখাইছিলোঁ। তো সিহঁতৰ মাক বাপেকখনক দেখাইছোঁ। ভাইজান আপ ইচকে পাছ খাড়া হৈ তো বকৰি কে পাছ ইচকে পাছ এইটো চাওক, এইটো চাওক, এইটো ছাগলী আপোনাৰ দুদাঁত আৰু বয়স হৈছে কিমান মহিনা কা আগে? 14 মহিনা কা হ'ব, 14 না পুৰা 14 মহিনা, আৰু কমচে কম 65 70 কেজি ৱেট হ'ব। 14 মাহৰ পোৱালি হয় আৰু 65 আপোনাৰ 70 কেজি ৱেট হ'ব। আৰু আপুনি চাওক কোৱালিটি, চাওক কিমান ধুনীয়া কোৱালিটি, মানে 14 মাহৰ পোৱালি দুদাঁত হয় বয়স, আৰু এইটো দুবছৰীয়া হয়। 2 সাল কা না ইয়ে? 2 সাল। এই 100 100 কিমান হ'ব? 120 কেজি। 120 কেজি, চাওক এইটো চাওক, 120 কেজি এটা ছাগলী হয়, দুবছৰ বয়স হয়। আচ্ছা উস্কা বাপ হেগে ইস্কালে বালে কা ইস্কা বাপ হে না? ইয়াৰ বাপেক হয়, দুবছৰ পাৰ হৈ গ'ল বুলি কৈছে। তো খুব আচ্ছা, এই পোৱালিকেইটাও চাওক, এই পোৱালিকেইটাও 7-7 মাহৰ এইকেইটাখন পোৱালি হয়, 7-7 মাহৰ পোৱালি, মানে এনেকুৱা বস্তু দেখিবলৈ খুবেই কম পোৱা যায়। খুব আৰু মানুহ কিছুমানে মানে পিয়ৰ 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 বুলি ক'বলৈ বস্তু কিছুমান দি থাকে বা বিক্ৰী কৰি থাকে, কিন্তু এনেকুৱা বস্তু অসমত আজিলৈ যাই পোৱা নাই আৰু অসমৰ মানুহে ল'বও পৰা নাই। মই দিছোঁ কিছুমান ছাগলী, খুবেই ধুনীয়া ধুনীয়া বহুত ডাঙৰ ডাঙৰ জাতৰ কিছুমান ছাগলী দিছোঁ মানুহক, সেইবিলাকত মানুহৰ ঘৰত গৈছে, যাই তেওঁলোকৰ ঘৰত বহুত ধুনীয়াকৈ আছে। আৰু অহা টাইমত সেইবিলাক মানুহৰ যেতিয়া পোৱালিবিলাক হ'ব, সেইবিলাক মানে ক'বলগীয়া পোৱালি হ'ব, কাৰণ এনেকুৱা ছাগলী দিছোঁ মই, কোলা ৰঙত দিছোঁ, এনেকুৱা কালাৰিঙত দিব কাৰণে। তো আপোনালোকে যদি বিচাৰে মই এনেকুৱা দিম, হ্যাঁ, কিন্তু মানে বিশ্বাস কৰক, এইটো 85,000 দি আছে এইটো ছাগলী দাম, এইটো কোলাটো 85,000 ইয়াত দাম দি আছে। তো আমাৰ অসমততো আপোনাৰ সম্ভৱেই নহয়, 85,000নো কোনে ল'ব? আচ্ছা ভাইজান, এই বড়া বালে কিমান হ'ব ৰা আজি কিমান? इसका लगाया किसी ने कीमत? नहीं अभी तक इसको फिलहाल सेल नहीं करना, मगर कीमत के लिए मैंने किसी को बोला ही नहीं। अच्छा अच्छा, उसके लिए बोला था तो वो 1.5 लाख रुपया मांगा था मैंने। आपने 1.5 लाख रुपया मांगा था और कितना तक दिया उसको? और 80,000 रुपया बोल रहे हैं फोन वाले, 80,000 तक आपको दिया है ये? हाँ, लेकिन आपने दिया नहीं? हाँ, इनकार कर दिया। हाँ चलो, बहुत बढ़िया है, आपका आपका भगवान आपका फार्म को और तरक्की करे। मैंने देखा आपकी जो बकरियाँ है, स्पेशली मैंने आज तक इतनी बड़ी और इतनी खूबसूरत, ये भी 2 दांत पे ही है अभी। ये 2 दांत पे है? ये 2 दांत। अच्छा, पहली बार भी आई है? हाँ, पहली। 2 दांत पे और एक ही बच्चा दिया इसने? एक ही बच्चा। तो मतलब ऐसा है कि जो आपके पास है ये सबसे अच्छा नस्ल है बीटल में? हाँ जी हाँ जी, ये बीटल का अपने पास दूध के लिए और इसका बच्चा जो होगा, देखो वो इसका बच्चा। हाँ हाँ हाँ, इसकी बच्चा है वो लाल वाला, लाल वाला एजनी एजनी मायको पुआली है, रंगा तो है मोटा तो, যিটো 120 কেজি, 120 কেজি ৱেট হে? হ্যাঁ, 120 কেজি ৱেট হে। তো মানে আপনি ভাবি চাওক, সচাই এইবিলাক বস্তু মানে আপোনাৰ মোৰে মানে ভালেই লাগিছে। মই ভাবিছোঁ, মই কৈ থৈছোঁ দুটা পোৱালি আপোনাক দেখালোঁ যে, সেয়াৰ পৰা 2টা পোৱালিৰ কথা মই ক'লোঁ, সেই 2টা পোৱালি 3 মাহৰ পিছত মোৰ ঘৰত যাব, আৰু ভগৱানে কৰিলে মই সিহঁতক নিশ্চয় এনেকৈ বহুত ভালকৈ ৰাখিব পাৰিম। আৰু আমাৰ অসমততো আপুনি গম পায়েই, মানে মই যিটো মানে দেখিলোঁ ইয়াত ছিটুৱেশ্যন, আমাৰ অসমত ইয়াতকৈ বহুত ভালকৈ ছাগলী হ'ব, কাৰণ ইস্কা দাঁত দিখা দিছে অসমত, আমাৰ ইয়াতকৈ বহুত ধুনীয়াকৈ ছাগলী হ'ব। আচ্ছা, 4 তোড়া হে না? 4 তোড়াকে 4 তোড়াকে 4 হো ৰা হে, মতলব 4 কৰি দিয়া ইছনে? আচ্ছা, আপুনি নেই দেখা কাফি দিনছে? অঁ, বহুত দিন পিছত হোৱা নাই, কাৰণ মানুহবিলাকে এতিয়া চাওক, এইবিলাক সদায় চাই থাকিব সময় নহয়, কাৰণ খেতিয়ক মানুহ হয়। আৰু মানে মই যিটো পৰিস্থিতি দেখিলোঁ ইয়াত, যেনেকৈ ছাগলীবিলাক ৰাখে বহুত বেয়াকৈ ৰাখে, বহুতে মানে আমি যেনেকৈ ৰাখোঁ তো আমাৰ তাততো ইহঁতে ৰজা নিচিনাকৈ থাকে। তো আৰু মানে কোৱামতে, ইহঁতে কোৱামতে যদি ঘাঁহ পাত বা গছৰ পাত কেঁচা বস্তু পাই দিয়ে তাৰো ভাল হ'ব। তো নিশ্চয় আমাৰ অসমত ভাল হ'ব, ইয়াতকৈ ভাল হ'ব ছাগলী, মই গম পাওঁ আৰু বুজি পালোঁ, আৰু সঁচাই নিশ্চয় ভাল হয়। খালি আমি কিছুমান কথা ধ্যান দিব লাগে, সেইবিলাক কথা মই চব শিকি ল'লোঁ, এইবিলাকত কেনেকৈ কেনেকৈ ধ্যান দিলে মানে ছাগলীবিলাকত এনেকুৱা ডাঙৰ ডাঙৰ হৈ যায় আৰু এনেকৈ ৱেট গেইন কৰে। তো সেইবিলাকত আপোনালোকৰ নিশ্চয় মই ভিডিঅ'বিলাকৰ পিছত আপোনাক দি দিম। আৰু ইয়ে ভাইজান, আপুনি যে বকৰী কিমান দুধ দিয়ে, ইয়ে লাল বালি বড়ি বালি? ইয়ে এক টাইম কা 2.5 লিটাৰ দুধ দিয়ে, মানো 2 লিটাৰ
एक टाइम का 5 लीटर हो जाता है, दिन में 5 लीटर दे देती दिन है। में 5 लीटर दे दीजिए। ये बहुत खूबसूरत, बहुत बढ़िया कलेक्शन है आपका, बहुत सुंदर है। और ये वाली कितना दे देती है? ये भी इतना दूध देती है, अभी इसका 1 महीना बाकी है ब्याने में। हाँ हाँ, अभी 4 महीने लोडेड नहीं है ये। 4 महीना है ये ना लोडेड? लोडेड नहीं, 4 महीने। बहुत खूबसूरत, इसका भी 80 केजी से ऊपर होगा वेट। हाँ मानो 80 केजी आ जाएगा इसका। हाँ ऊपर होगा, বঢ়িয়া হয়, খুবসুরত হয়, বহুত খুবসুরত হয়। ঠিক আছে, আপনাদের সাহব মো চ্যানেলটা সাবস্ক্রাইব করব, ভাল কালে ভাল পায় যদি আপনি লাইকও করে দিব। নিশ্চয় মই ভাল ভাল বস্তু আপনাদের ওসর দেখাবলে চেষ্টা করম, আর আমার অসমতো যিমান পাও তিমান মই ভাল বস্তু নিবলৈ কাৰণে চেষ্টা করম। আর বহুত ভাল লাগিলে, ইয়াত বহুত কিছুমান কথা শিকিলো, বহুত কিছুমান ফার্মিংৰ কথা শিকিলো। নিশ্চয় সেইবিলাক আপনাদের ওসর মই শেয়ার করম, আর নিশ্চয় আপনাদের সেইবিলাক শিকার পিছত আপনাদের ফার্মবিলাক ভালকে রাখব। ঠিক আছে, থ্যাংক ইউ, অল দ্য বেস্ট।